তুমি এবছৰ আগতো মৰেল পুলিচিং কৈছা তুমি মৰেল পুলিচিং কৰি থাকা নেকি শংকৰ কোৱা তুমি মৰেল পুলিচিং কৰি থাকা নেকি শংকৰ কোৱা তুমি আছু নেতা হৈ মৰেল পুলিচিং পলাইছে কিয় আপুনি পলাইছে কিয় আপুনি পলাইছে কিয় পলাইছে কিয় দাদা দাদা কিয় পলাইছে আপুনি আপুনি কিয় পলাইছে এইবিলাক কৰা নেকি শংকৰ তুমি আছু নেতা হৈ এইবিলাক কৰা নেকি ৰঞ্জিত আছু নেতা হৈ পলাইছে আপুনি কিয় পলাইছে দাদা আপুনি কিয় পলাইছে দাদা এইবিলাক চাওক আপুনি কিয় পলাইছে দাদা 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 তোমালোকে মাৰপিট কৰি মোক কেলে বন্ধ এতিয়া কিয় মাৰিছে কিয় কাৰণে মাৰিছিলে দাদা আপোনালোকে কিয় কাৰণে মাৰিছিলে ল'ৰাজনক দাদা কিয় কাৰণে মাৰিছিলে আপোনালোকে ল'ৰাজনক দাদা কিয় কাৰণে মাৰিছিলে মোৰ ল'ৰাজনক আৰু ইতিমধ্যে আমি গম পাইছিলে গোলাঘাট আৰক্ষীয়ে স্বাস্থ্য পৰীক্ষা কৰি হয়তো বৰপথাৰ থানালৈ লৈ যাব পাৰে বুলি কিন্তু পৰিৱেশটো এইদৰে স্বাস্থ্য পৰীক্ষা আপুনি তো শাৰীৰিক শিক্ষা নহয় এনেকৈ কৰিছে নি আপুনি ৰেফ্ৰি বোৰ্ডৰ হেৰি নহয় আপুনি এজন ৰেফ্ৰি নহয় ৰেফ্ৰিও এনেকুৱা কৰিব পাৰে জানো আপুনি এখন ষ্টুডেণ্টক খেলুৱৈ ল'ৰা হিচাপক শিকাব পাছত এনেকুৱা কৰিব পাৰে নি আপুনি মৰেল পুলিচ আমি যে কৰিলে যেন এজন টিচাৰ হয় ক্লোজ কৰিলে না টিচাৰ বোলে টিচাৰ ৰেফাৰী হুচেল মাৰে ৰেড কাৰ্ড দিয়ে সেইকাৰণে ৰেড টি চাৰ্ট পিন্ধি আছে দুষ্কৃতিকাৰী কেইজনক আটক কৰা হৈছে তোমাৰ কেনেকুৱা অনুভৱ হৈছে মোৰ বহুত ভাল লাগিছে মনটো এতিয়া ভালকে সাজাই দিব লাগিব খালি এতিয়া পলাব কেলে দিলে হেতো ৰখাব লাগিছিল অকমান এইটো এটা শশাংকৰ শ্ৰেষ্ঠ ৰঞ্জিত শ্ৰেষ্ঠ এটা তোমাক যি কেজনে মাৰি দিছিলে অত্যাচাৰ কৰিছিল এই কেজনে হয় না এই কেজনে আজি কেনেকুৱা লাগিছে মাষ্টৰ নেকি হা শশাংকৰ শ্ৰেষ্ঠ মাষ্টৰ আছিলে নাজানো এইটো কি কি আছিলে আৰু এতে তোমাৰ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে মনটো আৰু তিনজন বাকি আছে এজন ধৰা খাই যাওক একদম মনটো বহুত ভাল লাগিছে কোন বাকি আছে একজন আছে এইটো সুনমুন বাকি আছে একজন তাৰপিছত এইটো ভাইটিকা একজন বাকি আছে আৰু একজন গাঁৱৰ ব্যক্তি মানে আছে ইন্দ্ৰ একজন ইন্দ্ৰ তিনজন ব্যক্তি আছে সেইটো ধৰা খালে মনটো বহুত শান্তি লাগিব এইটোৱে মই আমাক যেনে শাস্তি দিয়ে তাতকে দুগুণ দিয়ক হেতক বহুত ধন্যবাদ এটা মোৰ লগৰটো এতিয়া হয় ছাৰ এতিয়া মোৰ লগৰটো গুৱাহাটীত গৈছে এতিয়া পেটৰ ওচৰত কিডনী ডুব পাইছে হেতকো আমাক যেনেকৈ সাজাই দিছে হেতকো তাতকে দুগুণ দিব লাগে হেতক এইটোৱে জনাইছো আপোনালোকক মই ঠিক আছে হ'ব